নমস্কাৰ বন্ধু বান্ধৱীসকল, শিক্ষামূলক বাৰ্তা চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম। আপোনালোকে ইতিমধ্যে গমেই পাইছে যে মেট্ৰিক পৰীক্ষাৰ ফলাফল কেন্দ্ৰ ঘোষণা কৰা হ'ব। তদুপৰি যিবোৰ বিদ্যালয়ত দশমমান শ্ৰেণীৰ প্ৰি টেষ্ট অনুষ্ঠিত হোৱা নাছিল অথবা নৱমমান শ্ৰেণীৰ ফলাফল পৰ্যাপ্ত নাই অথবা কিছুমান ছাত্ৰ ছাত্ৰী এনেকুৱা আছে যে নৱমমান শ্ৰেণী এখন বিদ্যালয়ত আৰু দশমমান শ্ৰেণী অন্য এখন বিদ্যালয়ত পঢ়িছিল, সেইসকলৰ ফলাফল কেন্দ্ৰ ঘোষণা কৰা হ'ব। আহক সবিশেষ মই এই ভিডিঅ'ত আলোচনা কৰিম। যদিহে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি ল'ব। তবলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে জনাইছে যে নৰ্মেল যিটো ফৰ্মুলা হ'ব, দশমমান শ্ৰেণীৰ প্ৰি টেষ্টৰ 40% মাৰ্কছ আৰু নৱমমান শ্ৰেণীৰ বছৰেকীয়াৰ 40% মাৰ্কছ আৰু 20% মাৰ্কছ কাউণ্ট কৰা হ'ব। ইউনিট টেষ্ট আৰু যিবোৰ হোম এছাইনমেণ্ট দিয়া হৈছিল সেইবোৰৰ পৰা 20% মাৰ্কছ কাউণ্ট কৰা হ'ব আৰু এনেদৰে দশমমান শ্ৰেণীৰ অথবা মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। কিন্তু যিবোৰ বিদ্যালয়ত দশমমান শ্ৰেণীৰ প্ৰি টেষ্ট অনুষ্ঠিত হোৱা নাছিল, তে সেইবোৰত কি কৰিব, নৱমমান শ্ৰেণীৰ ফাইনেল ৰিজাল্ট যিটো আছিল তাৰ পৰা 70% মাৰ্কছ কাউণ্ট কৰা হ'ব আৰু 30% মাৰ্কছ কাউণ্ট কৰা হ'ব হোম এছাইনমেণ্ট অথবা ইউনিট টেষ্ট, এইবোৰৰ পৰা 30% মাৰ্কছ কাউণ্ট কৰা হ'ব আৰু তেনেদৰে মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। আৰু যিবোৰ ছাত্ৰ ছাত্ৰী ধৰি লওক বেলেগ স্কুলত পঢ়িছিল নৱমমান শ্ৰেণী আৰু দশমমান শ্ৰেণী অন্য এখন স্কুলত পঢ়িছে, তে সেইবোৰ ছাত্ৰ ছাত্ৰীক কোৱা হ'ব যে তেওঁলোকে পুৰণা যিখন স্কুলত পঢ়িছিল, আগৰ যিখন স্কুলত পঢ়িছিল, সেই স্কুলৰ পৰা নৱমমান শ্ৰেণী বছৰীয়াৰ ফলাফল তেওঁলোকে জমা দিব লাগিব তেওঁলোকৰ নিজৰ বিদ্যালয়ত। আৰু তেতিয়া নৱমমান শ্ৰেণীৰ ফলাফল আৰু দশমমান শ্ৰেণীৰ প্ৰি টেষ্টৰ ৰিজাল্ট, তে সেই দুটা মিলাই মেট্ৰিকৰ ফলাফল তেওঁলোকে ঘোষণা কৰি দিব। আৰু যিবিলাক ছাত্ৰ ছাত্ৰী নৱমমান শ্ৰেণীৰ ৰিজাল্টো নাথাকিব, তেওঁলোকে অহা ছেপ্টেম্বৰ মানত যিটো এক্সাম হ'ব, স্পেচিয়েল এক্সাম বুলি কোৱা হ'ব ছেপ্টেম্বৰ অথবা 2022 চনত, তেওঁলোকে তাত বহিব লাগিব, এক প্ৰকাৰ বাধ্যতামূলক হিচাপে তেওঁলোকে পৰীক্ষাত বহিব লাগিব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এই ইভালুৱেশ্যন ছিষ্টেমটোত তেওঁলোকে ছেটিছফাই নহয়, তেওঁলোকেও 2022 চনত অথবা ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাত তেওঁলোকে বহিব পাৰিব। প্ৰত্যেক বছৰে যেতিয়া মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হয় তেতিয়া শীৰ্ষ 10টা স্থানৰ নাম প্ৰকাশ কৰা হয়, কিন্তু এইবছৰ তেনেকুৱা নহ'ব, এইবছৰ ডিষ্টিংচনো প্ৰকাশ নাপাব। আৰু ইয়াৰ লগতে ছেবাই অফিচিয়েল ৱেবছাইটৰ ফালৰ পৰা এটা অনলাইন পৰ্টেল খুলিব, য'ত নিজ নিজ বিদ্যালয়সমূহে তেওঁলোকৰ মাৰ্কছসমূহ আপলোড কৰিব লাগিব। অনলাইন পৰ্টেলটো মুকলি কৰা হ'ব 4 জুলাইত। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, ছাবস্ক্রাইব কৰি থ'ব মোৰ এই চেনেলটো। ধন্যবাদ।